ডক্টৰ হীৰেণ গোহাঁয়ে জীৱনত কেতিয়াও অসমীয়া মানুহৰ ফালে ষ্টেণ্ড লৈ পোৱাই নাই। এক প্ৰকাৰ তেওঁৰ সেইটো আপুনি বেমাৰ বুলি ক'ব পাৰে, যে গোটেই তেওঁৰ জীৱন পৰিক্ৰমাত তেওঁ অসমত কেনেকৈ এনাৰ্কি এটা সৃষ্টি কৰিব পাৰে, অসমত কেনেকৈ কেৱাছ সৃষ্টি কৰিব পাৰে তাক লৈ তেওঁ ব্যস্ত থাকে। অসম আন্দোলনৰ সুদীৰ্ঘ সময়ছোৱাত হীৰেণ গোহাঁয়ে বঙালী হিন্দু মানুহৰ সপক্ষে মাতিছিলে, কা আন্দোলনৰ সময়ত বঙালী হিন্দু মানুহৰ তেওঁ বিৰোধিতা কৰিলে। তেওঁ ভূপেন হাজৰিকাৰ দৰে ব্যক্তিক কদৰ্য ভাষাত তেওঁ সমালোচনা কৰি থৈ গৈছে। হীৰেণ গোহাঁয়ে য'ত মাতে অসমীয়া মানুহে চকু মুদি তাৰ বিপক্ষে থাকিব লাগে, তাতে অসমীয়া মানুহৰ বিজয়। হীৰেণ গোহাঁয়ে যদি কয় এইটো কলা, অসমীয়া সেইটো বগা বুলি ধৰি ল'ব লাগে, তেতিয়া অসমখন শান্তিত থাকিব। বিকজ হি ইজ এ এনাৰ্কিষ্ট, তেওঁ ৰাতিপুৱা ঘৰৰ পৰা ওলাই দুটা ভাষণ দিয়ে, আপোনাক তেওঁ এক প্ৰকাৰ উৎসাহিত কৰিব চৰকাৰৰ বিপক্ষে যাব, দেশখনত অশান্তি সৃষ্টি কৰাৰ কাৰণে ৰাতিপুৱাৰ পৰা পৰামৰ্শ দি ঠিক দুপৰীয়া 12 বজাত তেওঁ ঘৰত সোমাই যায়। তেওঁ ছোৱালীও ফৰেইনত আছে, তেওঁৰ কোনো অসুবিধা নাই। তাৰপিছৰটো দিনটোৰ 24 ঘণ্টাৰ বাকী 22 ঘণ্টা সময়তো তেওঁক আপুনি ক'তো দেখা নাপায়। হীৰেণ গোহাঁই ডাঙৰীয়া লিখাবিলাকৰো কোনো মই তাততো কোনো বহুত ডাঙৰ বৌদ্ধিক মেটেৰিয়েলো দেখা নাপাওঁ, আৰু বহুত কথা মই জানো নকওঁ সন্মানৰ খাতিৰত। এতিয়াই যেতিয়াই আমি চেলেঞ্জ কৰিছোঁ, এবাৰ ছাদুল্লা বিতৰ্কত মই চেলেঞ্জ কৰিলোঁ, হি ৰাইটছ উইদাউট এনি ছাবষ্টেন্স, অসমীয়া মানুহে পুৰণা হিষ্ট্ৰীখন নাচায় বুলি তেওঁ এখন তেওঁ নিজকে নিজে কোট কৰি কিছুমান কথা লিখি দিয়ে। তেওঁ লিখাত মইতো কোনো তাত ইণ্টেলেকচুৱেল ষ্টিমুলেশ্যন তাত একো দেখাই নাপাওঁ, আৰু নিজৰ জীৱনকালত ইমান কথা চেঞ্জ কৰা এভৰি 5 ইয়েৰ্ছ, ফাণ্ডামেণ্টেল চেঞ্জ। এতিয়া মই কংগ্ৰেছত আছিলোঁ, কংগ্ৰেছত থাকোঁতেও মই কৈছিলোঁ যে বেংগলী হিন্দু ইজ এ ইণ্ট্ৰিগেল পাৰ্ট, আজিও মই কৈছোঁ পাৰ্টি বদলিছে কথা নবদলে। কংগ্ৰেছত থাকোঁতে অসমীয়া মুছলমানৰ ফেভাৰত মই কৈছিলোঁ, আজিও মই কওঁ বেচিক প্ৰিন্সিপলবিলাকতো ঠিক থাকিব লাগিব। হীৰেণ গোহাঁই প্ৰশ্ন সমস্যা হৈছে যে তেওঁ যিকোনো কাৰণতে তেওঁ নিবিচাৰে যে অসমখন আগুৱাই যাওক, তেওঁ অসমত এটা জাংগল ৰাজ এনাৰ্কি এই ধৰণৰ চলি থকাটোৱে বিচাৰে। ঘৰৰ কাষত যদি সুন্দৰ ফ্লাইঅভাৰো এখন বনাই দিয়ে ক'ব ইয়াত গণ্ডগোল আছে, ইউনিভাৰ্চিটি এখনো যদি বনাই দিয়ে গণ্ডগোল আছে, যদি একেবাৰে কেঞ্চাৰ পেচেণ্ট এখনো যদি আপুনি আমেৰিকাত লৈ গৈ ট্ৰিটমেণ্ট কৰাই দিয়ে প্ৰব্লেম আছে। আৰু যিজন মানুহে ক'ব পাৰে যে CIA এৰোপ্লেন লৈ মোৰ ঘৰৰ ওপৰত ঘূৰি আছে, সেই মানুহজনৰ ইণ্টেলেকচুৱেল বেলেঞ্চটোৰ ওপৰতো আপুনি চিন্তা কৰিব লাগিব। এই এটা যিটো ষ্টেজত তেওঁ আছে এতিয়া ডিলিমিটেশ্যনৰ এগেইনষ্টত গৈ সুপ্ৰিম কোৰ্টত কেছ কৰা, কোনেও তেওঁক ৰিকুৱেষ্টো কৰা নাই যে আপুনি কেছ এটা কৰক, জাষ্ট হি ডাজেন্ট ৱান্টছ টু চি আছাম ইন আ লীগ অফ ডেভেলপ ষ্টেট।